নাওজানত হিন্দু জাগরণ মঞ্চৰ গুৰুত্বপূৰ্ণ বৈঠক থনহিৰ মহকুমাৰ নাওজান ৰাজহুৱা ভৱন প্ৰাংগণত আজি দিনজোৰা কাৰ্যসূচীৰে গোলাঘাট জিলা হিন্দু জাগৰণ মঞ্চ প্ৰখণ্ড সমিতিৰ উদ্যোগত আৰু নাওজানবাসী ৰাইজৰ সহযোগত আগন্তুক নৱেম্বৰ মাহৰ 24 তাৰিখে উদযাপন কৰিবলগীয়া বীৰ লাচিত দিৱসৰ বাবে হিন্দু জাগৰণ মঞ্চৰ বিষয়ববীয়াকে ধৰি স্থানীয় ৰাইজৰ উপস্থিতিত এখনি বৈঠক আৰম্ভ হয় বৈঠকত বীৰ লাচিত দিৱস উদযাপনৰ হেতু বিভিন্ন বিষয়ত আলাপ আলোচনা হয় তেওঁলোকে বীৰ লাচিত দিৱসটি যাতে সৰ্বতোপ্ৰকাৰে সাফল্যমণ্ডিত কৰি তুলিব পাৰে তাৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ প্ৰস্তাৱ গ্ৰহণ কৰে আৰু লাচিত দিৱসৰ লগত সংগতি ৰাখি তেওঁলোকে বিভিন্ন সাহিত্য প্ৰতিযোগিতাৰো আয়োজন কৰিছে ক্ৰমে চিত্ৰাংকন প্ৰতিযোগিতা ৰচনা প্ৰতিযোগিতা আৰু কুইজ প্ৰতিযোগিতা ইচ্ছুক প্ৰতিযোগীয়ে নামভৰ্তি কৰিবলৈ বিচাৰিলে নামভৰ্তিৰ সময় পুৱা 8 বজাৰ পৰা 8:45 বজালৈ বুলি আমাক সমিতিয়ে জানিবলৈ দিছে আমি অহা ইংৰাজী 24 নৱেম্বৰ তাৰিখে হিন্দু জাগৰণ মঞ্চ খগৰা প্ৰখণ্ড সমিতি আৰু নাওজানবাসী ৰাইজৰ সহযোগত লাচিত দিৱস উদযাপন কৰিবলৈ যোজনা চলাইছোঁ আৰু আজি তাৰে আমি দুইখন কমিটিৰ যুটীয়া বৈঠক আমি আজি আহ্বান কৰিছিলোঁ আৰু এই বৈঠকতে আমি আজি সিদ্ধান্ত লোৱা হৈছে যে আমাৰ যিসকল বিশিষ্ট অতিথি ক'লে তেওঁলোক আহিব ইয়াৰ উপৰি যিখিনি আমাৰ ইয়াত কমিশ্যন কৰা হ'ব চিত্ৰাংকন ৰচনা আৰু কুইজ এইখিনিৰ কাৰণে আমি আপোনালোকৰ জৰিয়তে সমগ্ৰ অঞ্চলৰ স্কুলসমূহক জনাব বিচাৰিছোঁ যে যিসকল ছাত্ৰ ছাত্ৰীয়ে ইয়াত অংশগ্ৰহণ কৰিব পাৰে তেওঁলোকক আমি নিমন্ত্ৰণ জনাইছোঁ নাওজান এই ৰাজহুৱা ভৱনত এখনি আমাৰ হিন্দু জাগৰণ মঞ্চ সৰুপথাৰ প্ৰখণ্ড সমিতি আৰু নাওজানৰ আমাৰ হিন্দু লাচিত বীৰ লাচিত দিৱস উদযাপনৰ কাৰণে আমি এখন কমিটি বনাইছিলোঁ সেই সমিতিৰ উদযাপন সমিতিৰ লগত আমি আজি এখন জৰুৰীকালীন আজি এখন বৈঠক হয় এই বৈঠকত এটা ধুনীয়া সিদ্ধান্ত হৈছে ধুনীয়া এটা খবৰ বাৰ্তা আমি নাওজানবাসী ৰাইজ সৰুপথাৰবাসী ৰাইজক দিব বিচাৰিছোঁ যে আমাৰ অহা 24 নৱেম্বৰ তাৰিখে হিন্দু জাগৰণ মঞ্চ সৰুপথাৰ হিন্দু জাগৰণ মঞ্চৰ উদ্যোগত আৰু ৰাইজৰ সহযোগত নাওজানবাসী ৰাইজৰ সহযোগত আমি বীৰ লাচিত দিৱস উদযাপন কৰিবলৈ লৈছোঁ তাত নিৰ্দিষ্ট বক্তা হিচাপে মাননীয় শ্ৰীযুত কেশৱ ভূঞা আৰ এছ এছৰ বিভাগ প্ৰচাৰক যোৰহাট আৰু ডিফু তেখেত উপস্থিত হ'বহি আৰু ডক্টৰ ৰত্নজিৎ গগৈ প্ৰবক্তা ইষ্টান কাৰ্বি আংলং মহাবিদ্যালয়ৰ সৰিয়জনৰ তেওঁ আহি উপস্থিত হ'বহি আৰু কেইবাজনো আমাৰ অতিথি ইয়ালৈ আমাৰ নিমন্ত্ৰণ জনাইছোঁ তাৰ লগতে আমাৰ কেইটামান আমি প্ৰতিযোগিতা পাতিছোঁ তাত আমি চিত্ৰাংকন প্ৰতিযোগিতা আৰু ৰচনা প্ৰতিযোগিতা আৰু কুইজ প্ৰতিযোগিতা ইয়াত অংশগ্ৰহণ কৰিবৰ কাৰণে সকলো স্কুলৰ ছাত্ৰ ছাত্ৰী তথা সকলো নাওজানবাসী ৰাইজ সৰুপথাৰবাসী ৰাইজক আমি সহযোগিতা আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি বিচাৰিছোঁ